মাইনা বাইদেউৰ বিয়াত মানে সেইদিনে যে কাপোৰ কিনিছোঁ সেই বাইদেউজনীৰ বিয়াত তেনেহ'লে ব'লক আজি ব্লগ তুমি আৰম্ভ কৰোঁ। মই খোজকাঢ়ি যাব পাৰি অলপমান মিলনপুৰত ঘৰ, তেনেহ'লে ব'লক যাওঁ। মানুহবিলাকে ভাত, আমিও খাবলৈ ওলাইছোঁ। এতিয়া আমিও খাওঁ। আৰু বিয়াত লগ পাম, তেনেহ'লে এইখিনিলৈকে বাই বাই। ই পূজা মণ্ডপ পালোঁ, তক দোকান মই ইয়াতে আহি কিনে দেখিলোঁ। মই খালোঁ ফুচকা আৰু দেখাম আপোনালোকক। ওলাইছোঁ পোলাও, আজিৰ ভ্লগটো এইখিনিতে সমাপ্ত কৰিছোঁ। থেংক ইউ। আৰু ৰাতি আমি আহোঁতে মোটামুটি 3টামান বাজিল সোমাওঁতে সেই ঘৰতে, তেনেহ'লে আজিৰ ভ্লগটো এইখিনিতে সমাপ্ত কৰিছোঁ। থেংক ইউ।